গড়কাপ্তানি পথৰ ওপৰত চলিছে নাও চাৰিচকীয়া অথবা দুচকীয়া নহয় গড়কাপ্তানি পথত এতিয়া কলৰ ভূৰ জিন্দাবাদ ইফালে গহপুৰত পথ মেৰামতিৰ বাবে দান পাত্ৰলৈ ভিক্ষা প্ৰথমে মন কৰক এই দৃশ্য এয়া নদী অথবা খাল বুলি ভুল নকৰিব মৰিগাঁও জিলাৰ লাহৰিঘাট চহৰৰ মাজমজিয়াৰ গড়কাপ্তানি পথৰ দৃশ্য এয়া যি সময়ত এই পথেৰে চলিব লাগিছিল দুচকীয়া অথবা চাৰিচকীয়া সেই সময়ত কিন্তু এই পথেৰে পাৰ হ'বলৈ আপোনাক লাগিব এখন নাও অথবা কলৰ ভূৰ কাৰণ গড়কাপ্তানি পথটো এতিয়া পুখুৰীলৈ পৰিণত হৈছে নিৰ্বাচনৰ পিছৰে পৰাই একালৰ প্ৰতাপী মন্ত্ৰী তথা স্থানীয় বিধায়কগৰাকীৰ কোনো উমঘামেই নাই সেই ৰাজপথেৰে কলৰ ভূৰ অথবা নাও চলা দেখি ৰাইজে পাৰুকৈ তোলা ধুনা দিলে তেখেতক লাহাৰঘাট সমষ্টিত ডক্টৰ নজৰুল ইছলাম বিধায়ক হৈ আহিছে তিনিবাৰ কেবিনেট মন্ত্ৰী আছিল লাহাৰঘাটৰ ৰাইজক তেখেতে প্ৰতিবাৰ আহি পেলাই এটা কথা কৈছিল আপোনালোকে ভোট দিয়ক অসমতো চৰকাৰ হ'ব নদীৰ সমস্যা আমি সমাধান কৰিম লাহৰিঘাটৰ ৰাস্তা ঘাটৰ সমস্যা আমি সমাধান কৰিম প্ৰতিবাৰে তেখেতে এনেকৈ কথা কৈ পেলাই আহি পেলাই তেখেতে ৰাইজৰ ভোট লয় ভোটটো লৈ লৈ যোৱাৰ পিছত আজি আপোনালোকে দেখিছে বিলত পৰিণত হৈছে লাহৰিঘাট বজাৰ এইবাৰ বোলক কহপুৰলৈ কহপুৰৰ লাওদাঙিৰ এটা পথৰ দৃশ্য চাওক একাঠু বোকাত এইদৰে পোত গৈ থাকে এটা পথ এই পথেৰে যাত্ৰা কৰাটো অঞ্চলবাসীৰ বাবে এক প্ৰকাৰ নৰক সদৃশ সেই পথৰ দাঁতিত দান পাত্ৰলৈ ৰাইজৰ দান বৰঙণি তুলি ফুৰিছে এইসকল জনতাই কাৰণ চৰকাৰলৈ আশা নাই সেই ৰাইজে দিয়া দান বৰঙণিৰে এওঁলোকে নিৰ্মাণ কৰিব এই চোৱা পথ বহুত অসুবিধা হৈ আছে আমাৰ মানে কালি বেমাৰী এটা আনিছিলে এইটো কালি নিব পৰা নাই মানে ৰিটাৰ্ণ কৰি পেলাই বেলেগ ৰাস্তাৰে নিবলগীয়া হৈছে আমি ইমান অসুবিধা দিয়াত ভুক্তভোগী হৈ আছোঁ যে আমাৰ কোনো গাড়ী ঘোঁৰা নচলে ইফালে স্কুলীয়া ছাত্ৰ ছাত্ৰী মানে অহা যোৱা কৰিবৰ কাৰণে যিটো আমি দুৰ্দশাত ভুগি আছোঁ বিগত চৰকাৰক আমি বহুতো আবেদন নিবেদন কৰাৰ স্বত্তেও আজিলৈকে আমাক কোনো এটা সুবিধা নিদিলে কোনো ৰাস্তাও নিদিলে এইদৰে ৰাজ্য ভিন্ন প্ৰান্তত পথৰ দুৰৱস্থাই জ্বলা কলা খুৱাই আহিছে সাধাৰণ জনতাক কিন্তু ভোটৰ সময়ত ভোট ভিক্ষা কৰাসকলৰ এতিয়া মনত নপৰে সমষ্টিবাসীৰ দুৰ্দশালৈ লাহৰিঘাটৰ পৰা প্ৰাঞ্জল দাস আৰু কহপুৰৰ পৰা নৱজিৎ শইকীয়া নিউজ লাইভ